ইউনাইটেড ইন্টারন্যাশনাল চ্যাম্পিয়নশিপত দুটাকৈ সোণৰ পদক লাভ এথলিট কুঞ্জলতা বড়োৰ। মহিলাৰ 100 আৰু 200 মিটাৰ দৌৰত দুটাকৈ সোণৰ পদক লাভ কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিলে কুঞ্জলতা বড়োৱে। সংযুক্ত ভাৰতীয় খেল ফাউণ্ডেশ্যনৰ উদ্যোগত নেপালত হোৱা ইউনাইটেড ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি দুটা সোণৰ পদক লাভ কৰাত উৎফুল্লিত হৈ পৰিছে ভকতপাৰাবাসী। দৰং ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী ভকতপাৰা নিবাসী কুঞ্জলতা বড়োৰ ক্ৰীড়াক্ষেত্ৰত ধাৰাবাহিকভাৱে আশা ব্যঞ্জক প্ৰদৰ্শনত উৎফুল্লিত হৈ এপচোৰ ভকতপাৰা আঞ্চলিক সমিতিয়ে ভকতপাৰা চকত উষ্ণ সম্বৰ্ধনা জ্ঞাপন কৰে। বাগৰুম্বা নৃত্যৰ তালে তালে নৃত্য কৰি মুখৰিত কৰে সমগ্ৰ পৰিৱেশ। নৱজ্যোতি মহন্তৰ বিশেষ প্ৰতিবেদন। নিশ্চয়কৈ নেপালত অনুষ্ঠিত হোৱা ইউনাইটেড ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি দৰং জিলাৰ ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী ভকতপাৰাৰ কুঞ্জলতা বড়োই দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এইগৰাকী খেলুৱৈ ইতিমধ্যে যে ভকতপাৰা আপচুৰ ফালৰ পৰা এইধৰণে আদৰি অনা হৈছে, ৰমেশে দেখুৱাইছে ভকতপাৰাৰ দৃশ্য। আৰু ভকতপাৰা যি আপচুৰ ফালৰ পৰা এইধৰণে যি বড়ো নৃত্য পৰিৱেশন কৰি তেওঁলোকে এই খেলুৱৈগৰাকীক এইধৰণে আদৰি অনা দেখিবলৈ পোৱা গৈছে। দেশ তথা ৰাজ্যখনলৈকে সুনাম কৰিবলৈ সক্ষম হৈছে। আচলতে দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আপুনি আজি কেনেকুৱা অনুভৱ? আৰু সমগ্ৰ BTC অঞ্চল, সমগ্ৰ অসম তথা ভাৰতবৰ্ষৰ কাৰণে আপুনি সুনাম কৰি আনিবলৈ সক্ষম হৈছে। জয় জয়তে মই BTRবাসী ৰাইজলৈ মই আন্তৰিক শুভেচ্ছা অভিনন্দন জনাইছোঁ। আজি মই দুটাকৈ মেডেল আনিব পাই বহুত নিজকে গৌৰৱ অনুভৱিত পাইছোঁ। কাৰণ আজি মই যেনেকুৱা মোক সন্মান কৰিব ওলাইছে মোক BTRবাসী ৰাইজে, লগতে ভকতপাৰা আঞ্চলিক আপচুৱে আৰু আমাৰ ভকতপাৰা প্ৰাইমাৰীৰ আৰু এই ভকতপাৰাৰ ৰাইজে মোক যেনেকুৱা সন্মানেৰে আদৰি আনিছে মই নথৈ আনন্দিত পাইছোঁ। লগতে মই BTRবাসী ৰাইজৰ কাৰণে মই যেনেকৈ কষ্ট কৰি আজি মেডেল আনিছোঁ সেইকাৰণে মই নিজকে মই বহুত সুখী হৈছোঁ। যিটো খেলত আপুনি অংশগ্ৰহণ কৰিছিলে সবিশেষ আপোনাৰ জানিব বিচাৰিছোঁ, কি খেল আছিলে, ক'ত হৈছিলে আৰু কোন কোন দেশে অংশগ্ৰহণ কৰিছিলে? একচুৱেলি এইটো ইণ্টাৰনেশ্যনেল আছিলে এথলেটিক্স। মই 100-200 মিটাৰত মই পাৰ্টিচিপেট কৰিছিলোঁ আৰু তাত 5খন দেশে পাৰ্টিচিপেট কৰিছিলে। বাংলাদেশ, আমাৰ ইণ্ডিয়া, নেপাল আৰু ভূটান আৰু পাকিস্তান। দুটাকৈ সোণৰ পদক? হয়, দুটাকৈ সোণৰ পদক পাইছোঁ 100 আৰু 200 মিটাৰত। ইয়াৰ পূৰ্বে আপুনি কেইবাখনো ঠাইত বিভিন্ন দেশত খেলিব গৈ আপুনি সুনাম কৰি আনিবলৈ। একচুৱেলি মই চাইনাত মই ব্ৰঞ্জ পাইছিলোঁ, জাপানত মই 4 পজিশ্যন পাইছিলোঁ আৰু বাকী 2খন স্পেইন আৰু ইটালীত মই পাৰ্টিচিপেট কৰিছিলোঁ, মেডেল পোৱা নাই। আমি গম পাইছোঁ যে BTC চৰকাৰৰ ফালৰ পৰা আপোনাক কিছু সাহাৰ্য প্ৰদান কৰিছে, ঘোষণা কৰিছে। হয়, আমাৰ BTCৰ স্পৰ্টছ EM দাওবৈচা বড়ো ছাৰে আজি 2 লাখ মানে ঘোষণা কৰিছে, তেখেতলৈ মই অশেষ ধন্যবাদ জনাইছোঁ। পবিত্ৰ ভাদ মাহৰ প্ৰথম দুদিনতে বুধবাৰে ভক্তৰ বাবে খুলি দিছে ঐতিহাসিক শিৱসাগৰৰ শিৱদৌলৰ প্ৰৱেশদ্বাৰ। 3 মাহৰ মূৰত কোভিড বিধিৰ মাজেৰে ভক্তসকলক পূজা অৰ্চনা কৰিবলৈ খুলি দিছে ঐতিহাসিক শিৱদৌলৰ প্ৰৱেশদ্বাৰ। পুৱা 7 বজাৰ পৰা ভক্তৰ বাবে খুলি দিয়া হৈছে শিৱদৌলৰ প্ৰৱেশদ্বাৰ আৰু কোভিড ভেকচিনৰ 2টা ড'জ লোৱাসকলকহে প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হৈছে। উল্লেখ্য যে কোভিডৰ বাবে 16 মে'ত কেন্দ্ৰীয় পুৰাতত্ব বিভাগে শিৱদৌলৰ প্ৰৱেশদ্বাৰ বন্ধ কৰাৰ নিৰ্দেশ দিছিল। এই সন্দৰ্ভত প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন। কোভিড পৰিস্থিতিৰ বাবে যোৱা 15 মে'ত কেন্দ্ৰীয় পুৰাতত্ব বিভাগে বন্ধ কৰি দিছিল ঐতিহাসিক শিৱদৌল। আৰু কিন্তু আজি পবিত্ৰ ভাদ মাহৰ প্ৰথম দিনটোতে নতুন নীতি নিৰ্দেশনা অনুসৰি খুলিছে এয়া শিৱদৌলত প্ৰৱেশদ্বাৰ খুলিছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি পুৱাৰে পৰা ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। নিৰ্দিষ্ট কোভিড বিধি মানি ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে ভক্তসকলক। মই ইয়াৰ দৌল কৰ্তৃপক্ষ আছে, তেওঁলোকৰ পূজাৰীগণ আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আজি মন্দিৰৰ দুৱাৰখন ৰাইজৰ কাৰণে খোলা হৈছে। পূজাৰী যিকোনো আছিলে, ইমান দিন বন্ধ আছিলে, সেই নিত্য কৰ্মবোৰ ৰাইজৰহে মই ইয়াৰ পৰাই বেলপাত দি আছিলোঁ, যি শাওণ মাহ হওক আৰু যোনে আকৌ আহিব পৰা নাই সেইসকলেও যাতে ৰাইজৰ সেই পেলাই মই কাম কৰি আছিলোঁ, আপোনালোকে তাৰপৰা খাই পোৱা। বৰ্তমান এতিয়া এই পূজা, মোৰ নাম হ'ল সুৰেশ বৰুৱা, ইয়াৰে মুখ্য পূজাৰী। এইখিনি কাম কৰিবৰ কাৰণে মই এই আপোনাৰ পঞ্চায়তত নীতি নিয়ম আছে, সেই ওচৰতে এজন তেখেতে সেইখিনি কথা ক'ব। হয়, কি কি নীতি নিৰ্দেশনাৰ মাজেৰে আজি 3 মাহৰ পিছত শিৱদৌলৰ দুৱাৰ, মূল দুৱাৰ খোল খাইছে।
আমি নীতি নিৰ্দেশনা মানে বেছি নীতি নিৰ্দেশনা নাই, যিসকল ভক্তই ডবল ভেকচিন লৈ আহে তেখেতলোকক সোমাবলৈ দিয়া আছে, আৰু যি ভেকচিন লোৱা নাই তেখেতলোকক সোনকালে ভেকচিন ল'বলৈ কৈছোঁ আৰু দলত প্ৰৱেশ কৰিবলৈ কৈছোঁ। আৰু ৰাতিপুৱা 7টা বজাত দলৰ দুৱাৰ খোলা হ'ব ভক্তৰ বাবে, আৰু 11:30-11টা বজাত সাময়িকভাৱে বন্ধ হ'ব, আকৌ দিনৰ 1:30 বজাত খোলা হ'ব আৰু আবেলি 4টা বজাত সন্ধিয়া বন্ধ হ'ব। আজিৰ পৰা পবিত্ৰ ভাদ মাহ আৰম্ভ হৈছে, কেনেধৰণৰ ইয়াত পৰিৱেশে পৰিৱেশ মানে এতিয়া ইয়াত মানে ভক্তসকল আহিছে, ভক্তসকলৰ পূৰা ভিৰ হৈছেহি, ভিৰ হৈছে যদি আগতেও আমি আহোঁ যদি দেখোঁ ভক্তসকল আহি পিনি ভিতৰত সোমাব নোৱাৰে, সোমাব নোৱাৰিলে তেওঁলোকে গেটৰ মুখৰ পৰাই সেৱা কাঢ়ি সব গুচি যায়। আৰু আজি মানুহবিলাকৰ বস্তু মনত বেছি ফূৰ্তি লাগিছে যে 3 মাহৰ মূৰত যেতিয়া দলটো খুলি দিয়া হৈছে, মানুহৰ তাত জল গাখীৰ এইবিলাক ঢালিবলৈ পায় আৰু বেলপাত দিবলৈ পাই পিনি সবৰে মনত আনন্দিত লাগিছে, আনন্দিত লাগি এনেকৈ মানুহৰ ভিৰ লাগিবলৈ আৰম্ভ হৈছে এতিয়া। হয়, এয়া শুনিলে যে নিৰ্দিষ্ট কোভিড বিধি মানি ইয়াত ঐতিহাসিক শিৱদৌলত আজি 3 মাহৰ বিৰতিৰ মূৰত ভক্তৰ প্ৰৱেশৰ বাবে অনুমতি প্ৰদান কৰিছে।